ট্ৰেণ্ডিবুলছন ডালাচিট চেনেলত আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত আমি ষ্টক মাৰ্কেটক অতি সহজ ভাষাত আপোনালোকে বুজি পোৱা ধৰণে বুজাবলৈ প্ৰয়াস কৰিম, আৰু এই প্ৰয়াস যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আমাক কমেণ্ট ছেকশ্যনত জনাব। লগতে যিসকলে শ্বেয়াৰ মাৰ্কেট শিকিব বিচাৰিছে, তেখেতসকলে ইনভেষ্টমেণ্ট কৰিব বিচাৰিছে, তেখেতসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু আমাৰ চেনেল ট্ৰেণ্ডিবুলছন ডালাচিট ছাবস্ক্ৰাইব কৰি আপোনাৰ লগতে আনকো ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাত সহায় কৰি দিব। ধন্যবাদ। আহিছোঁ প্ৰথমতে আমি শ্বেয়াৰ মাৰ্কেট কি হয় তাৰ বিষয়ে ক'বলৈকে। শ্বেয়াৰ আৰু মাৰ্কেট এই দুটা বেলেগ বেলেগ শব্দ। আপোনালোকে মাৰ্কেটৰ বিষয়ে নক'লেও বুজি পাব, কাৰণ মাৰ্কেটত আপোনালোকে ডেইলি গৈয়ে থাকে। মাৰ্কেটত কি হয়? মাৰ্কেটত আপুনি ফ্ৰুটছ, ফিছ, চিকেন, মাটন বা ক্লথ সকলো এনেকুৱা ধৰণৰ বস্তু কিনিবলৈ যায়, আৰু এইবোৰ মাৰ্কেটত উপলব্ধ হয়। ঠিক তেনেকৈ শ্বেয়াৰ মাৰ্কেটত কোম্পানীবোৰ থাকে, আৰু সেই কোম্পানীবোৰৰ একোটা অংশ বা হিস্সা বা শ্বেয়াৰ আপোনালোকে যদি মাৰ্কেটৰ পৰা কিনে, তেতিয়াহ'লে সেই মাৰ্কেটখনক ক'ব শ্বেয়াৰ মাৰ্কেট। এতিয়া অংশ বা হিস্সা বা শ্বেয়াৰ কি হয়? যদি আপোনাৰ এটা কোম্পানী এষ্টাব্লিছ কৰিবলৈ মন, আপোনাক 1000 ৰুপিজ লাগে, তেতিয়াহ'লে আপুনি কি কৰিব পাৰে? 1000 ৰুপিজটো আপুনি বেংকৰ পৰাও ল'ব পাৰে, নাইবা পাব্লিক বা আন ইনভেষ্টৰৰ পৰা ল'ব পাৰে। যেতিয়া আপুনি বেংকৰ পৰা ল'ব যাব, তেতিয়া আপোনাক বেংকে এটা ইণ্টাৰেষ্ট দিব ক'ব, আৰু সেইটো আপোনাৰ কোম্পানীৰ কাৰণে ভাল নহ'ব, কাৰণ কোম্পানী গ্ৰ'থ নহওঁতে আপুনি ইণ্টাৰেষ্ট দিব লাগিলে আপোনাৰ কেপিটেলৰ পৰা পইচা গৈ থাকিব। সেইটো নকৰি আপুনি কি কৰিব পাৰে? এই 1000 ৰুপিজ আপোনাক যে লাগে, 1000 ৰুপিজক আপুনি 10টা ভাগত যদি ভাগ কৰে, তেতিয়াহ'লে আপোনাৰ 100টা শ্বেয়াৰ কোম্পানীৰ হ'ব, আৰু এই 100টা শ্বেয়াৰ আপুনি 10জন মানুহক যদি বিক্ৰী কৰিব বিচাৰে, আৰু সেই 10জন মানুহৰ পৰা যদি আপুনি পইচা লয়, বা 100জন মানুহৰ পৰা যদি পইচা লয়, তেতিয়াহ'লে 1000 ৰুপিজ আপুনি সহজতে পাই যাব। আৰু তেখেতসকলক ক'ব যে যদি কোম্পানীৰ প্ৰফিট হয়, তেতিয়াহ'লে আপোনালোকে সেই প্ৰফিটৰ এটা অংশ পাব, আৰু যদি কোম্পানীৰ প্ৰফিট নহয়, তেতিয়াহ'লে আপোনালোকে নাপাব, আপোনালোকৰ লছ হ'ব। কোনো কোম্পানীয়ে শ্বেয়াৰ মাৰ্কেটত গেৰাণ্টি নিদিয়ে যে প্ৰফিট দিব। আপুনি জাষ্ট ট্ৰাষ্ট কৰিব লাগিব সেই কোম্পানীটোৰ বিজনেছৰ ওপৰত, আৰু যদি বিজনেছ ভাল হয়, তেতিয়াহ'লে আপোনাৰ প্ৰফিট হ'ব, আৰু বিজনেছ যদি বেয়া হয়, আপোনাৰ লছ হ'ব। গতিকে এইখিনিতেই শ্বেয়াৰ মাৰ্কেটৰ ৰিস্ক ফেক্টৰ আহি পৰে। বাকী যিবোৰ ইনভেষ্টমেণ্ট আছে, তাত গেৰাণ্টিত দিয়াই থাকে যে 4%, 5%, 6% প্ৰফিট দিবই, কিন্তু শ্বেয়াৰ মাৰ্কেটত তেনেকুৱা নহয়। আপুনি শ্বেয়াৰ কোম্পানীয়ে কিনিব লাগিব, আৰু কোম্পানীৰ প্ৰফিট হ'লে সেই শ্বেয়াৰ যি অনুপাতে বাঢ়ে, সেই অনুপাতে আপুনি প্ৰফিট পাব। গতিকে এইটোৱে হ'ল শ্বেয়াৰ মাৰ্কেট। এতিয়া আহিছোঁ ডিটেইলছ শ্বেয়াৰ মাৰ্কেটৰ লগত জড়িত কেইটামান ইনষ্ট্ৰুমেণ্ট, যিকেইটা আপোনালোকে শুনি থাকে: NSE, BSE, ব্ৰকাৰ, ইনভেষ্টৰ, HNI, FI, DI, নাইবা জিৰোদা, গ্ৰো, আপডেট, আপষ্টক। এই সকলোবোৰ কি বস্তু? যদি আপুনি এই সকলোবোৰ জানিব বিচাৰে, এই ভিডিঅ'টো শেষলৈকে চাব, আমি নিশ্চয় আপোনালোকক সহায় কৰিম। এতিয়া আহিছোঁ এই যে ইনভেষ্টৰ, ব্ৰকাৰ, NSE, BSE আৰু কোম্পানী, এইকেইটাৰ মাজত কি ৰিলেশ্যন আছে। যদি আপোনালোকে শ্বেয়াৰ মাৰ্কেটত প্ৰথম আহিব বিচাৰিছে, তেতিয়াহ'লে এই ভিডিঅ'টো চাওক, নিশ্চয় উপকৃত হ'ব। প্ৰথমতে আমি ক'বলৈ গৈছোঁ ইনভেষ্টৰ। ইনভেষ্টৰ কোন হ'ব পাৰে? আপুনি, মই, নাইবা FII, ফৰেন ইনষ্টিটিউচনেল ইনভেষ্টৰ, DII বা HNI, এইবোৰ হ'ল ইনভেষ্টৰ। আপুনি, মই, নাইবা ফৰেনৰ পৰা যিবোৰ মানুহে ইণ্ডিয়ান মাৰ্কেটত ইনভেষ্ট কৰিব বিচাৰে, তেখেতসকল FII হ'ব। DII হ'ব ডমেষ্টিক ইনষ্টিটিউচনেল ইনভেষ্টৰ, যেনেকুৱা তাৰ ভিতৰত পৰিব আপোনাৰ যিবোৰ মিউচুৱেল ফাণ্ড অ'নাৰ থাকে, তেখেতসকল, আৰু HNI যিবোৰ হাই নেটৱৰ্ক গ্ৰোথ থকা ডাঙৰ ডাঙৰ, যেনেকৈ মুকেশ
আম্বানী, আদানী এনেকুৱা নিচিনা মানুহ এই চেইনত পৰিব। গতিকে ইনভেষ্টৰে যেতিয়া ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ আহে ডাইৰেক্ট আহিব নোৱাৰে। তেখেতসকলে প্ৰথমতে ব্ৰ'কাৰৰ তালৈ যাব লাগিব। আৰু ব্ৰ'কাৰ কি হয়? ব্ৰ'কাৰ এতিয়াৰ এক্সাম্পল দিব গ'লে আপোনালোকে হয়তো জানে, জিৰোদা এপ আছে, জিৰোদা এটা ব্ৰ'কাৰ, আপষ্টক আৰু তেনেকুৱা যিবোৰ এপ আজিকালি অনলাইন এভেইলেবল, তেখেতসকল ব্ৰ'কাৰ। গতিকে ইনভেষ্টৰে প্ৰথমতে ব্ৰ'কাৰ মানে যিকোনো এনেকুৱা এপ এটা ইনষ্টল কৰিব লাগিব, তাত বেংক বা আধাৰ, পান এইবোৰ দিব লাগিব। তাৰপিছত ব্ৰ'কাৰে যাব NSE আৰু BSE। NSE BSE কি হয় আমি ডিটেইলছ আপোনালোকক জনাম, ৱেইট কৰিব। নেশ্যনেল ষ্টক এক্সচেঞ্জ আৰু বম্বে ষ্টক এক্সচেঞ্জ এই দুখন আমি ক'ব পাৰোঁ ডাঙৰ মাৰ্কেট। এই মাৰ্কেট দুখনত ব্ৰ'কাৰবোৰে ৰেজিষ্টাৰ কৰি থয়। জিৰোদা, আপষ্টকৰ নিচিনা ব্ৰ'কাৰবোৰে NSE BSEত তেখেতসকলক ৰেজিষ্টাৰ কৰি লয়। আৰু তাৰপিছত ইনভেষ্টৰে ব্ৰ'কাৰৰ থ্ৰু NSE BSEত যিবোৰ কোম্পানী লিষ্টিং থাকে সেই কোম্পানীবোৰৰ শ্বেয়াৰ কিনিব পাৰে। মানে NSE BSEত কোম্পানীবোৰ ৰেজিষ্টাৰ থাকিব থ্ৰু IPO তেখেতসকলে লঞ্চ কৰিব লাগিব। কোম্পানীয়ে IPO লঞ্চ কৰাৰ পিছত তেখেতসকলে NSE BSEত ৰেজিষ্টাৰ হৈ যাব। আৰু সেই কোম্পানীবোৰ ব্ৰ'কাৰে আমাক ইনভেষ্টৰক যেতিয়া ইনভেষ্টৰে বাই কৰিব বা চেল কৰিব NSE BSEৰ পৰা দিব। আৰু এই গোটেই NSE আৰু BSEৰ নিচিনা যিবোৰ ষ্টক এক্সচেঞ্জ আছে তেখেতসকলক আকৌ ৰেগুলেট কৰিব SEBI। এই SEBI আমি গভৰ্ণমেণ্ট বডি বুলি ধৰোঁ যদি, তেতিয়াহ'লে এই গভৰ্ণমেণ্ট বডিটোৱে NSE আৰু BSEৰ নিচিনা যিবোৰ ষ্টক এক্সচেঞ্জ আছে তেখেতসকলক ৰেগুলেট কৰিব। তেখেতসকলে যাতে আনএথিকেল একো কৰিব নোৱাৰে, তেখেতসকলে কি কৰি আছে, তেখেতসকলৰ কি ৰুল ৰেগুলেশ্যন আছে এইবোৰ হেণ্ডেল কৰিব SEBIয়ে। গতিকে SEBI এটা ৰেগুলেটৰী অথৰিটি আৰু ইনভেষ্টৰ, ব্ৰ'কাৰ আৰু NSE BSE কোম্পানীৰ মাজত এইটোৱে আচলতে ৰিলেশ্যন। এতিয়া যদি আপোনালোকক সহজ ভাষাত ক'বলৈ যাওঁ, যদি আপুনি গুৱাহাটীত থাকে, অসমত থাকে, তেতিয়াহ'লে গম পাব অসমৰ দুখন ডাঙৰ মাৰ্কেট ফেঞ্চি বজাৰ আৰু পল্টন বজাৰ। আমি ইয়াত আপোনালোকক NSE আৰু BSE যদি ফেঞ্চি বজাৰক আপুনি NSEৰ লগত তুলনা কৰে, পল্টন বজাৰক যদি BSEৰ লগত তুলনা কৰে, তেতিয়াহ'লে পল্টন বজাৰত যিবোৰ মাৰ্কেট আছে বা ফেঞ্চি বজাৰত যিবোৰ মাৰ্কেট আছে, ফৰ এক্সাম্পল তিৱাৰী মাৰ্কেট, গণেশ মাৰ্কেট, এনেকুৱা মাৰ্কেট যিবোৰ আছে সেইবোৰ আমি একোটা ব্ৰ'কাৰ বুলি যদি ধৰোঁ, তেতিয়াহ'লে সেই তিৱাৰী মাৰ্কেটত বা গণেশ মাৰ্কেটত যিবোৰ শ্বপ আছে সেইবোৰ একোটা যদি কোম্পানী হয়, সেই কোম্পানীৰ পৰা যদি আমি চাৰ্ট এটা লওঁ বা পেণ্ট এটা লওঁ, তেতিয়াহ'লে সেইবোৰ একোটা শ্বেয়াৰ। গতিকে পল্টন বজাৰত তিৱাৰী মাৰ্কেটৰ পৰা যদি আমি এটা চাৰ্ট কিনিবলৈ যাওঁ, তেতিয়াহ'লে কোনো এখন দোকানলৈকে যাব লাগিব য'ত চাৰ্ট বা পেণ্ট থাকিব। আৰু সেই চাৰ্ট পেণ্ট আমি গোটেইবিলাকটো নলওঁ, তাৰ এটা অংশ আমি কিনিম। গতিকে এই তিৱাৰী মাৰ্কেট বা গণেশ মাৰ্কেট আমি ব্ৰ'কাৰ বুলি ধৰিব পাৰোঁ। আৰু আমি ইনভেষ্টৰবোৰে সেই ব্ৰ'কাৰ গণেশ মাৰ্কেট, তিৱাৰী মাৰ্কেটত গৈ আমি ফেঞ্চি বজাৰ বা পল্টন বজাৰ NSE আৰু BSE যিকোনোৰ পৰা ষ্টক বাই বা চেল কৰিব পাৰিম। গতিকে এইটোৱে হ'ল সহজ ভাষাত আপোনালোকৰ ব্ৰ'কাৰ, NSE BSE, জিৰোদা, আপষ্টক এই সকলো কথা আমি এই ভিডিঅ'টোত আপোনাক বুজালোঁ। যদি আপোনালোকে বুজি পাইছে তেতিয়াহ'লে আমাক কমেণ্ট কৰি জনাব, আমি ভাল পাম। আমি আকৌ এনেকুৱা সহজ ভাষাত আপোনালোকক ষ্টক মাৰ্কেটৰ বিষয়ে বুজাবলৈ পিছলৈকে যত্ন কৰিম। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।